নমস্কার, মই উৎপল। দেশখনত খাবলৈ নাই, দেশখনত অভাৱ নাই ভোকাতুৰৰ, দেশখনত নাই সুস্থ বায়ু, দেশখনত আপুনি ল'ব নোৱাৰে উশাহ, দেশখনত নাই উদাৰ গণতন্ত্ৰও, নাই বাক স্বাধীনতা। সেই দেশত কথা ক'ব নোৱাৰে সাংবাদিকেও, সেই দেশক এতিয়া বিশ্বই বুলিছে অসুখী বুলি। বিশ্বৰ ভিতৰতেই এখন অন্যতম অসুখী দেশত পৰিণত হৈছে এই ৰামৰাজ্য। সবিশেষ লৈ ৰাউণ্ড দ্য ক্লক। ৰাউণ্ড দ্য ক্লকলৈ আপোনাক স্বাগতম। বিশ্বৰ এজন অন্যতম অসুখী মানুহ আপুনি, কাৰণ আপুনি এই ৰামৰাজ্যৰ বাসিন্দা। অযোধ্যাত ৰাম মন্দিৰ স্থাপন হৈছে, দেশৰ কোটি কোটি লোকে বিনামূলীয়া চাউল খাইছে, ঘৰে ঘৰে বিজুলী, ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী, ঘৰে ঘৰে শৌচালয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যকালত এই দেশত এতিয়া চলিছে অমৃতকাল। কিন্তু তাৰ পাছতো বিশ্বৰ সন্মুখত উন্মোচিত হৈছে যে আপুনি এগৰাকী অসুখী মানুহ, কাৰণ বিশ্বৰ সুখী দেশৰ তালিকাত ভাৰতৰ স্থান 126 নম্বৰত। প্ৰথম স্থানত আছে ফিনলেণ্ড। ফিনলেণ্ডৰ হেলচিংকি বিশ্ববিদ্যালয়ৰ সুখৰ গৱেষক জেনিফাৰ ডি পাওলাই সংবাদ সংস্থা AFPৰ আগত প্ৰকাশ কৰা মতে, ফিনলেণ্ডত বাস কৰা লোকসকলে প্ৰকৃতিৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক আৰু কৰ্মজীৱনৰ সুস্থ ভাৰসাম্যতাই তেওঁলোকৰ জীৱন সন্তুষ্টিৰ বাবে গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰিছে। ফিনলেণ্ডৰ পাছতেই ডেনমাৰ্ক, আইচলেণ্ড আৰু ছুইডেনে বিশ্বৰ সুখৰ ৰেংকিঙত লাভ কৰিছে স্থান। শেহতীয়াকৈ প্ৰকাশ পোৱা ৱৰ্ল্ড হেপিনেছ ৰিপৰ্টৰ তথ্য অনুসৰি, এটা দশকৰো অধিক সময় আমেৰিকা আৰু জাৰ্মানী শীৰ্ষ 20খন সুখী দেশৰ তালিকাত আছিল। কিন্তু নতুন ৰেংকিঙত আমেৰিকাই 23 নম্বৰ আৰু জাৰ্মানীয়ে 24 নম্বৰ স্থান লাভ কৰিছে। কিন্তু সুখী দেশৰ তালিকাত কিয় ভাৰতৰ স্থান 126 নম্বৰত? উল্লেখ কৰিব লাগিব যে সুখৰ ৰেংকিং ব্যক্তিৰ জীৱন সন্তুষ্টিৰ আত্মমূল্যায়নৰ লগতে জনমূৰি, GDP, সামাজিক সমৰ্থন, সুস্থ আয়োগ, স্বাধীনতা, উদাৰতা আৰু দুৰ্নীতিৰ ওপৰত ভিত্তি কৰি নিৰ্ণয় কৰা হয়। প্ৰতিবেদন অনুসৰি ভাৰতবৰ্ষৰ 36-45 বছৰ বয়সৰ 76% লোক সুখী আৰু 18 বছৰ তলৰ কিশোৰ কিশোৰীৰ মাত্ৰ 44% সুখী। 18-25 বছৰ বয়সৰ 64%, 26-35 বছৰ বয়সৰ 62%, 46-60 বছৰ বয়সৰ 62% আৰু 60 বছৰৰ ঊৰ্ধৰ 48%হে সুখী লোক। এই ফলাফলসমূহ 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 14,730 জন লোকৰ ওপৰত কৰা হেপি প্লাছৰ এক সমীক্ষাত প্ৰকাশ পাইছে। এই সমীক্ষা মানুহৰ জীৱনৰ প্ৰতি দৃষ্টিভংগী, সামাজিক সমৰ্থন, পচন্দৰ স্বাধীনতা, সুখ দুখ, স্বাস্থ্য আৰু সম্পৰ্কৰ সন্দৰ্ভত সমীক্ষা কৰি প্ৰকাশ কৰিছে। উল্লেখ্য, 2023 বৰ্ষত সুখী দেশৰ তালিকাত ভাৰতৰ স্থান আছিল 125 সংখ্যক। এটা বছৰতে এখোজ পিছুৱাই ভাৰতৰ স্থান হ'ল 126 নম্বৰত। সুখী দেশৰ তালিকাত 126 নম্বৰ স্থান দখল কৰা ভাৰত প্ৰদূষিত দেশৰ তালিকাত আছে 3 নম্বৰত। শেহতীয়াকৈ প্ৰকাশ পোৱা 2023 চনৰ বাৰ্ষিক এয়াৰ কোৱালিটি ইণ্ডেক্স ৰিপৰ্ট অনুসৰি প্ৰদূষিত দেশৰ তালিকাত ভাৰতৰ স্থান 3য়। বাংলাদেশ আৰু পাকিস্তানৰ পাছতে আছে ভাৰতৰ। লক্ষণীয়ভাৱে 2022 চনত ভাৰতৰ স্থান আছিল 8ম স্থানত। ভাৰতৰ বায়ুমণ্ডল কি ভয়াৱহ হাৰত প্ৰদূষিত হৈ পৰিছে তাৰ স্পষ্ট উদাহৰণো দিয়া হৈছে একেখন প্ৰতিবেদনত। প্ৰতিবেদন অনুসৰি বিশ্বৰ সৰ্বাধিক প্ৰদূষিত 50খন চহৰৰ 42খনেই ভাৰতৰ। বিহাৰৰ বেগুচৰাই সৰ্বাধিক প্ৰদূষিত চহৰ আৰু বেগুচৰাইৰ পাছতে আছে গুৱাহাটী আৰু দিল্লী। এনুৱেল এয়াৰ কোৱালিটি ইণ্ডেক্স ৰিপৰ্ট অনুসৰি বেগুচৰাইৰ বায়ুমণ্ডলত PM2.5ৰ মাত্ৰা হ'ল 118.9 মাইক্ৰগ্ৰাম পাৰ কিউবিক মিটাৰ। আনহাতে বেগুচৰাইৰ পাছতে আছে গুৱাহাটীৰ স্থান। গুৱাহাটীত PM2.5ৰ মাত্ৰা হ'ল 105.4 মাইক্ৰগ্ৰাম পাৰ কিউবিক মিটাৰ। 2022 চনত এই মাত্ৰা আছিল 51 মাইক্ৰগ্ৰাম পাৰ কিউবিক মিটাৰ। অৰ্থাৎ এবছৰত দুগুণে প্ৰদূষিত হৈ পৰিছে গুৱাহাটী মহানগৰ, যিটো সমগ্ৰ ৰাজ্যখনৰ বাবে উদ্বেগজনক হিচাপে বিবেচিত হৈছে। ভাৰতৰ মানুহ সুখী নহয়, ভাৰতৰ বায়ু স্বাস্থ্যকৰ নহয়। কিন্তু কেনে আছে ভাৰতৰ গণতন্ত্ৰ? মুক্ত গণতন্ত্ৰৰ ইণ্ডেক্সত ভাৰতৰ স্থান এতিয়া 104 নম্বৰত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যালয়ত 2018 চনত ভাৰতে নিৰ্বাচনী চৈৰাচালত প্ৰৱেশ কৰিছে আৰু 2023 চনৰ শেষলৈ তাকেই বৰ্তি আছে। ছুইডেন ভিত্তিক বিশ্ববিখ্যাত সংস্থা VDEM-ৰ প্ৰতিবেদনত কোৱা হৈছে যে ভাৰতে 2018 চনতেই নিৰ্বাচনী চৈৰতন্ত্ৰত প্ৰৱেশ কৰিছে আৰু এতিয়াও সেয়া বৰ্তি আছে। প্ৰতিবেদনত ভাৰতক আখ্যা দিয়া হৈছে ভয়াৱহ চৈৰাচাৰী হিচাপে। কিন্তু গণতন্ত্ৰৰ সলনি কিয় ভাৰতক নিৰ্বাচনী চৈৰতন্ত্ৰৰ দেশ হিচাপে আখ্যা দিয়ে আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে? শেহতীয়াকৈ দেশত বিতৰ্কৰ সৃষ্টি হৈছে EVMক লৈ। EVMৰ সহায়ত শাসকীয় BJPয়ে নিৰ্বাচনৰ সময়ত সুযোগ গ্ৰহণ কৰাৰ অভিযোগ উত্থাপন কৰি আহিছে বিৰোধীয়ে। সিমানেই নহয়, শেহতীয়াকৈ চণ্ডীগড়ৰ মেয়ৰ নিৰ্বাচনত বেলত বিকৃত কৰি নিৰ্বাচনী বিষয়াই শাসকীয় দলক সহায় কৰাৰ স্পষ্ট তথ্যও পোহৰলৈ আহিছে। একে সময়তে নিৰ্বাচন আয়োগৰ স্বতন্ত্ৰতাও সন্দেহৰ বাহিৰত নহয়। ইয়েই ভাৰতলৈ মুক্ত আৰু নিৰপেক্ষ নিৰ্বাচন ব্যৱস্থালৈ ভাবুকি কঢ়িয়াই অনা বুলি বিভিন্ন মহলে উদ্বেগ প্ৰকাশ কৰে। অন্যহাতে বিৰোধী নেতা, চৰকাৰক সমালোচনা কৰা বিশিষ্ট বুদ্ধিজীৱী, নাগৰিক আৰু সাংবাদিকক দমনৰ ঘটনা ভাৰতত এতিয়া তেনেই সুলভ। চৰকাৰৰ বিৰুদ্ধে মাত মতা সবল বিৰোধী নেতাৰ ঘৰত প্ৰায়েই চলে CBI, ED, আয়োগৰ অভিযান।
বহু ক্ষেত্রত তেনে বিরোধী নেতা পরবর্তী সময়ত শাসকীয় দলত যোগদান করা ঘটনা প্রায়ই দেখা যায়। কিন্তু দেশত এইদরে সরকারি বিরোধী স্থিতিত থাকা লোকক হারাশাস্তি করে বাক স্বাধীনতা খর্ব হওয়া বলে প্রায়ই অভিযোগ উত্থাপন হয়ে আছে। আর দেশত সংঘটিত এনে কিছুমান ঘটনার পরিপ্রেক্ষিততেই ভিডিএমে ভারতক আখ্যা দিছে নির্বাচনী চৈরাচারী হিসাবে, যত নির্বাচন আছে কিন্তু নাই মুক্ত আর নিরপেক্ষ নির্বাচন ব্যবস্থা, অথবা পর্যাপ্ত পরিমাণে নাই জনতার মুক্ত স্বাধীনতার অধিকার। সুইডেন ভিত্তিক আন্তঃরাষ্ট্রীয় সংস্থাটোর প্রতিবেদনত কোৱা হৈছে যে যিসমূহ রাষ্ট্রত বহুদলীয় নির্বাচনী ব্যবস্থা সুলভ হলেও বাক আর সম্পর্কর স্বাধীনতা আর মুক্ত আর স্বচ্ছ নির্বাচনের দরে মৌলিক প্রয়োজনীয়তাখিনি পর্যাপ্ত নহয়, তেনেসমূহ রাষ্ট্রক কোৱা হয় নির্বাচনী চৈরাচারী রাষ্ট্র হিসাবে। ইয়াত তারে কেইটামান উদাহরণ দি কোৱা হৈছে, ভারতের বিজেপি সরকারে বেআইনী কার্যকলাপ প্রতিরোধী আইনখনৰ সংশোধন করে ধর্ম নিরপেক্ষতার প্রতি থাকা সংবিধানের প্রতিশ্রুতি খর্ব করেছে। আইনখনের 2019 সংশোধনে কেন্দ্রীয় সরকারক এগারী ব্যক্তিক সন্ত্রাসবাদী হিসাবে অভিহিত করার অনুমোদন প্রদান করেছে। প্রতিবেদনত কোৱা হৈছে যে ভারত সরকারে ধর্মের স্বাধীনতা ধারাবাহিকভাবে দমন করে আহিছে, ভারতত রাজনৈতিক বিরোধী আর সরকারের সমালোচনাকারীক ভীতিগ্রস্ত করে রখা হয়েছে। প্রতিবেদনখনত এই দাবিও করা হয়েছে যে আগন্তুক লোকসভা নির্বাচনত বিজেপি তৃতীয়বারের জয়ী হব বলে আশা করা হয়েছে, আর ইয়ার ফলত নরেন্দ্র মোদীর নেতৃত্বত ইতিমধ্যে সংঘটিত গণতন্ত্রের অবনতি আর সংখ্যালঘুর অধিকার আর নাগরিক সমাজের উপর স্থায়ী অভিযানের ফলত অধিক চৈরাচারীকরণ হব পারে। 179 রাষ্ট্রের ভিতর চলা সমীক্ষার পাছত ভিডিএমএ লিবারেল ডেমোক্রেসি ইন্ডেক্সত 104 সংখ্যক স্থান দিয়েছে ভারতক। কিন্তু ইমানতে শেষ জানো ভারতীয় সকল অসুখী হওয়ার কারণ, মনত পেলাই দিছো আন একটা তথ্যলৈ। সেয়া হয়েছে 2023 সনের গ্লোবেল হাঙ্গার ইন্ডেক্সত বিশ্বর 125 দেশের ভিতর ভারতের স্থান 111 নম্বর। কাষরীয় রাষ্ট্র পাকিস্তান, বাংলাদেশ, নেপাল আর শ্রীলঙ্কাতক ভারতের স্থান গ্লোবেল হাঙ্গার ইন্ডেক্সত আছিল পাছলৈ। সূচক চারিটা হয়েছে অপুষ্টি, শিশুর খর্বকায়তা, শিশুর বিকাশহীনতা আর শিশুর মৃত্যুহার। অপুষ্টি সূচকত দেহত প্রয়োজনীয় উপাদান সমূহ নথকা শিশুক গণ্য করা হয়। শিশু খর্বকায়তা সূচকত পুষ্টির অভাবত বয়স অনুযায়ী উচ্চতা বৃদ্ধি নোহা 5 বছরের তলর শিশুক গণ্য করা হয়। শিশুর বিকাশহীনতা সূচকত পুষ্টির অভাবত উচ্চতা অনুসরি ওজন বৃদ্ধি নোহা শিশুক গণ্য করা হয়। আর শিশুর মৃত্যুর হার সূচকত অস্বাস্থ্যকর পরিবেশ আর অপুষ্টির মৃত্যু সাবতি লওয়া শিশুর কথা সূচা হয়। আনহাতে আমেরিকা যুক্তরাষ্ট্রের প্রতিবেদন অনুসরি স্বাস্থ্যকর খাদ্য যোগানোর সক্ষম নহয় দেশের 104 কোটি জনতা। আমেরিকা যুক্তরাষ্ট্রের খাদ্য নিরাপত্তা আর পুষ্টি সম্পর্কীয় 2023 সনের প্রতিবেদন অনুসরি ভারতের 76.1% লোক স্বাস্থ্যকর খাদ্য সংগ্রহের সক্ষম নহয়। সেই অনুসরি ভারতের প্রায় 104 কোটি লোক স্বাস্থ্যকর খাদ্য সংগ্রহের অক্ষম। একই প্রতিবেদন অনুসরি বাংলাদেশের 66% আর পাকিস্তানের 82% লোক স্বাস্থ্যকর খাদ্যের সক্ষম নহয়। বিশ্বর ভিন্ন দেশের তুলনায় ভারতের নিম্নস্থানলে এনে বহু প্রতিবেদন ওলাব। বিশ্বগুরুর দেশক আপুনি বিশ্বর বিভিন্ন দেশের তুলনায় বহু তলত দেখা পাব। কিন্তু সিমানখিনিলে নোযোৱাক আপনার দি যাও আন একটা সরু তথ্য, সেয়া হয়েছে সংবাদ মাধ্যমের স্বাধীনতার ক্ষেত্রে বিশ্বর ভিতরতে তলর শারীত উপনীত হয়েছে ভারত। শ্রীলঙ্কার দরে দেশে যময় প্রেস ফ্রিডম ইন্ডেক্সত 146-র নিজের স্থান 135-লে উন্নীত করবলে সক্ষম হয়েছে। পাকিস্তানে যময়ত 157-র 150 সংখ্যক স্থানলৈ উন্নীত হয়েছে। সেই সময়ত প্রেস ফ্রিডম ইন্ডেক্সত 2022 সনত ভারতের স্থান 150-র 2023 সনত 161 সংখ্যক স্থানলৈ অবনমিত হয়েছে। আপনাদের চাই আসে রাউন্ড দ্য ক্লক।